সমষ্টিৰ অন্তৰ্গত কামৰূপৰ বংখৰৰ পথৰ দুৰৱস্থা জালুকবাৰী সমষ্টিৰ 87 নং বংখৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত আদৰ্শ গাঁৱৰ এটি পথৰ জৰাজীৰ্ণ পথৰ দুৰৱস্থা গাঁও পঞ্চায়তৰ এই এটা কেঁচা ৰাস্তা মানে বানপানী উঠিলে আমাৰ একোকাল হয় ল'ৰা ছোৱালী মানে স্কুল যাব নোৱাৰে বোকা পানী খচি যাব লাগে আমাৰ তাৰমানে যোৱাত বহুত অসুবিধা হয় ৰাতি হ'লে মানুহগিলাখনে চাইকেল বা গাড়ী লৈ আহিলে মানে পৰিয়ে যায় বিশেষকৈ পৰিয়ে যায় মানে ৰাস্তাটো আমাক এতিয়া বৰ্তমান আমাক পকি লাগে ৰাস্তাটো আহিব আহিব বুলি সদায় কয় আজি দুই বছৰৰ পৰা কৈয়ে আছে দুৰ্গা পূজাৰ পাছত জনোৱা হৈছে কিন্তু আহিব বুলি কয় কিন্তু বৰ্তমান অহা নাই আমাৰ কাৰণে বহুত অসুবিধা হৈছে সৰু ল'ৰা ছোৱালী মানে স্কুল যাব নোৱাৰে ঘূৰি ঘূৰি যাব লাগে মেডিকেলখন আছে মানে বিপদে পৰে পটকৈ যাব নোৱাৰে আৰু পেচেণ্টবিলাক নিব নোৱাৰে মুখ্যমন্ত্ৰী মহোদয়ক আমি এটাই অনুৰোধ জনাইছোঁ যাতে আমাক এই ৰাস্তাটো পকি লাগে বছৰে পকী কৰা নহ'ল এই পথটি ৰাজ্যৰ অভিযোগ অনুসৰি সদাব্যস্ত এই পথটোত ৰাইজে জীয়াতো ভুগিবলগীয়া হৈছে এই পথটোৰ বাৰিষা বতৰত একাঠো পানীৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে ৰাইজেও অহা যোৱা কৰিবলগীয়া হৈছে আমাৰ এই লালুকবাৰী অন্তৰ্গত এই ৰাস্তাটো বংশৰ গাঁৱৰ মধ্য চুপাত এই ৰাস্তাটো এই 15 বছৰে এনেকৈ থাকিল আমাৰ বাৰীৰ পিছফালেও বহুত মানুহ বহতি কৰিছে আৰু তাতে ল'ৰা ছোৱালী স্কুলত যায় তাতে যাতায়াতৰ ব্যৱস্থাটো নাই গাড়ী মটৰ খোজকাঢ়ি যাব নোৱাৰে পানী হয় একাঠৰ ওপৰত পানী হয় এতিয়া চৰকাৰে কি কৰিছে সেইটো নাজানো কিন্তু এবাৰ কৰিলে আৰু আদৰ্শ গাঁও বুলি কৈছে কিন্তু এই ৰাস্তাটো কদৰ্য ৰূপ দেখি সকলোৱে কথাটো হেৰি কৰে কোনো গাড়ী মটৰ যাব নোৱাৰে গাড়ী মটৰ গ'লে ইয়াতে ফাঁচি যায় আৰু এনেকৈ বহুকেইখন গাড়ীও ফাঁচি গৈছে কিন্তু ৰাস্তাটো আমি মুখ্যমন্ত্ৰীক অনুৰোধ জনালোঁ এই ৰাস্তাটো যাতে ভাল অতি সোনকালে ভাল ব্যৱস্থা কৰে তাৰ প্ৰতি যাতে ৰাস্তাটো অলপ পকীকৰণ কৰি দিয়ে তাৰ বাবে মুখ্যমন্ত্ৰীলৈ অনুৰোধ জনালোঁ 87 নং গাঁও পঞ্চায়ত অন্তৰ্গত আদৰ্শ গাঁৱৰ শ্ৰী শ্ৰী লেংটা সত্ৰৰ পৰা শ্ৰী ধৰ্মেশ্বৰ পথলৈ যোৱা ৰাস্তা এইটো আজি প্ৰায় 16-15 বছৰ ধৰি আমি পানী বোকা ভাঙি অহা যোৱা কৰি আছোঁ লগতে মুখ্যমন্ত্ৰী ডাঙৰীয়াকো বহুত উন্নতি উন্নতি কৰা হৈছে আৰু পঞ্চায়ততো দিয়া হৈছে পঞ্চায়তেও আমাক পি ডাব্লিউ দিয়া বুলি কয় কিন্তু জখমা সদায় নিব আহে কিন্তু কাম আহি হাতত আহি নপৰে এনেকৈ ৰৈ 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 আজি আমি নিউজৰ আগত ক'বলগীয়া হৈ বাধ্য হৈছোঁ গতিকে মুখ্যমন্ত্ৰী মহোদয়ে আমাৰ এই ৰাস্তাটোৰ মানে মেৰামতিৰ কাৰণে অলপ সহায়োগিতা কৰে বুলি এটা অনুৰোধ থাকিল এই ৰাস্তাটো ইমান দিনে যে হোৱা নাই বা আপোনালোকে ইমান দিনে জলা যন্ত্ৰণাত ভুগি ৰাস্তাটোৰে যাতায়াত কৰিব লগা হৈছে কি ক'ব সেইটো আমি মাননীয় মুখ্যমন্ত্ৰীৰ সমষ্টিৰ মানুহ আমি তেওঁক লৈ আমি গৌৰৱ কৰোঁ আমি ৰাস্তাটোৰ বিষয়ে অৱগত কৰিছোঁ তেওঁক তেওঁ মানে হ'ব হ'বকৈ আছে পঞ্চায়তকো আমি জনাইছিলোঁ পঞ্চায়তে কৈছে আমি পি ডব্লিউত দিছোঁ পি ডব্লিউত আমি যোৱাটো কৈছে ৰাস্তাটো হৈ আছে 2 এদিনত হৈ আছে কিন্তু আজি মানে 15-16 বছৰ আমি একাঠো পানীত তাৰমানে আহিব লাগে গতিকে আমি মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যে এই ৰাস্তাটো আমাক অতি সোনকালে হোৱা কৰি দিয়ে যেন এই ৰাস্তাটোৰে ক'ৰ পৰা ক'লৈ যাব পাৰি আমাৰ শ্ৰী শ্ৰী লেংটা সত্ৰৰ পৰা ধৰ্মেশ্বৰ পথলৈ মানে বিলুপাৰ বুলি কয় শুৱালকুছিৰ পৰা কৰ্ণ দাসৰ ৰিপৰ্ট লাভ ইন আসাম।